Hi friends, welcome to my channel. আজি আমি নিফটি বেংক নিফটিৰ লগতে কেইটামান ষ্টকৰ ভিউ চাম আহিবলগীয়া দিনৰ বাবে সুইং আৰু ইনভেষ্টমেন্টৰ কাৰণে। এটা প্ৰথমে আমি বেংক নিফটি ভিউটো চাই লওঁ। আজি যদি আমি চাওঁ বেংক নিফটি এটা আমাক বহুত ধুনীয়া ৰেলী দিছে আৰু এইডোখৰ এডাল কাইন্ড অফ বুলিশ এনগালফিং প্যাটাৰ্ন বনাইছে। একদম 100% বুলিশ এনগালফিং প্যাটাৰ্ন নহয় কাৰণ প্ৰিভিয়াছ ডে লোটো এই লোটোতকৈ ওপৰত আছে। আৰু আহিবলগীয়া দিনত কাইলৈ যদি বেংক নিফটিয়ে 35,500ৰ লেভেলটোৰ ওপৰত এডাল পজিটিভ কেণ্ডেল ক্লোজিং দিয়ে 15 মিনিটত আমি মাৰ্কেটক বুলিশ বুলি ধৰিব পাৰোঁ। মাৰ্কেট কলৈকে যাব পাৰে। এতিয়া যদি আমি চাওঁ এইডোখৰলৈ মাৰ্কেট গৈছে, এই লেভেলটোৰ পৰা মাৰ্কেট ফল কৰিছে, ফল কৰাৰ পিছত আকৌ গৈ আছে। তাৰ মানে এই লেভেলটোৱে আমাৰ এজ এ ৰেজিষ্টেন্স এক্ট কৰিব। এতিয়া এই লেভেলটো কিমান লেভেল? এই লেভেলটো হৈছে 36,000 লেভেলটো। তো বেংক নিফটি কাইলৈ যদি এডাল বুলিশ কেণ্ডেল বনায় আমি ভাবিছোঁ যে 36,000 লেভেলটোলৈকে ই যাব পাৰে। আৰু তললৈ ক'ত যাব পাৰে? তললৈ যদি আমি এইডোখৰত চাওঁ বেংক নিফটিয়ে এই কেণ্ডেলডালৰ পৰা এটা গেপ আপ লৈছে আৰু কেণ্ডেলডালৰ ওচৰত এটা গেপ এৰি থৈ গৈছে। তাৰ মানে বেংক নিফটি যদি কাইলৈ তললৈ আহিবলৈ হয়, হয়তো এই লেভেলটো ওচৰলৈ আহিব পাৰে। এতিয়া আমি ইয়াক যদি সৰু টাইম ফ্ৰেমত চাওঁ, আমি যদি আধা ঘণ্টা টাইম ফ্ৰেমত চাওঁ বেংক নিফটিক, এতিয়া যদি আমি আধা ঘণ্টা টাইম ফ্ৰেমত চাওঁ, আমি যদি তলৰ পৰা এডাল ট্ৰেণ্ড লাইন আকোঁ ইয়ালৈকে, আমাক এই ট্ৰেণ্ড লাইনডাল ধুনীয়াকৈ বেংক নিফটিয়ে ৰেচপেক্ট কৰি আছে। এই ট্ৰেণ্ড লাইনডালক যদি আমি আকৌ ধুনীয়াকৈ ৰেচপেক্ট কৰি আছে। এতিয়া কি হ'ব পাৰে? কাইলৈ যদি মাৰ্কেট গেপ আপ খোলে, গেপ আপ খোলাৰ পিছত যদি অকণমান সময় কটাই এই ট্ৰেণ্ড লাইনডালৰ ওচৰত 15 মিনিট টাইম ফ্ৰেমত যদি এডাল নিগেটিভ কেণ্ডেল ক্লোজিং দিয়ে, তেতিয়াহ'লে মাৰ্কেট আহিবলগীয়া সময়ত আমি এইটো লেভেলত দেখিবলৈ পাম বুলি আশা কৰিছোঁ। এই লেভেলটো হৈছে আমাৰ 34,900 বা 35,000 লেভেলটোত আমি বেংক নিফটিক চাবলৈ পাম যদি কাইলৈ এই ট্ৰেণ্ড লাইনডাল ব্ৰেক কৰি নিগেটিভ কেণ্ডেল এডাল ক্লোজিং দিয়ে। আৰু কাইলৈ যদি মাৰ্কেট গেপ আপ খোলাৰ পিছত আধা ঘণ্টা 1 ঘণ্টা বা 1-1.5 ঘণ্টা সময় যদি সাইডৱেজ ৰেঞ্জত থকাৰ পিছত লাহে লাহে যদি 36,000ৰ ওপৰ ফালে যায় আৰু 36,000ত যদি আমি এটা ৰিভাৰ্চেল কেণ্ডেল দেখোঁ, তেতিয়াও আমি মাৰ্কেটক শ্বৰ্ট কৰিব পাৰিম। 36,000ৰ লেভেলটোৰ ওপৰত আমি এটা SL দি পিনি বেংক নিফটিক আমি শ্বৰ্ট কৰিব পাৰিম। যদি কাইলৈ মাৰ্কেট গেপ আপ খুলি 36,000 লেভেলটো ব্ৰেক কৰি দিয়ে, তেতিয়াহ'লে আমাৰ কি হ'ব? 36,000 লেভেলটোত হাইয়েষ্ট অপেন ইণ্টাৰেষ্ট বিল্ড হৈ আছে। 36,000 লেভেলটোত হাইয়েষ্ট অপেন ইণ্টাৰেষ্ট বিল্ড হৈ আছে। যদি আমি বেংক নিফটিত চাওঁ, আমি যদি বেংক নিফটি লেভেলটোত চাওঁ, আমি যদি ইয়াত চাওঁ 36,000 লেভেলটোত হাইয়েষ্ট অপেন ইণ্টাৰেষ্ট বিল্ড হৈ আছে। আৰু তলফালে যদি আমি চাওঁ 35,000 লেভেলটোত হাইয়েষ্ট অপেন ইণ্টাৰেষ্ট বিল্ড হৈ আছে। তো যদি কাইলৈ 36,000 লেভেলটো বেংক নিফটিয়ে ব্ৰেক কৰে, তেতিয়াহ'লে এই 36,000ত লেভেলত থকা চেলাৰসকলে শ্বৰ্ট কভাৰিঙৰ কাৰণে যাব। তাৰপিছত মাৰ্কেট আমি 300-400 পইণ্ট আৰু মুভমেণ্ট কৰি দিব। 36,500, 36,600ৰ লেভেললৈকে মাৰ্কেট যাব পাৰে। আৰু এতিয়া মাৰ্কেটে কৰিছে কি? মাৰ্কেটে এই জোনটোত মাৰ্কেটে এই ডখৰৰ পৰা আৰু এই ডখৰলৈ এটা জোনৰ ভিতৰত মাৰ্কেট কৰিছে। কাইলৈ যদি মাৰ্কেট সাইডৱেজ খুলি এই জোনটোৰ ভিতৰতে সময় কটাই থাকে, মাৰ্কেটে যিমান সময় এই জোনটোৰ ভিতৰত সময় কটাব, মাৰ্কেট সিমান ষ্ট্ৰংলি ওপৰলৈ যাব পাৰে। কাৰণ মাৰ্কেটে যদি এই জোনটোৰ ভিতৰত সময় কটায়, তাৰ মানে এইটো বুজিম যে মাৰ্কেটত চেলিং প্ৰেছাৰ একেবাৰে নাই আৰু মাৰ্কেট তললৈ আহিবলৈ একেবাৰে মন কৰা নাই। যদি মাৰ্কেট এইডোখৰতে কাইলৈ দিনটো বা পৰহি দিনটো সময় কটায় আৰু ৱেনেছডে US-ৰ ইনফ্লেশ্যন ডাটাৰ নিউজ আহিবলগীয়া আছে, যদি ৱেনেছডেলৈকে মাৰ্কেট এই ৰেঞ্জটোতে ফচি থাকে আৰু ৱেনেছডে যদি কেনেবাকৈ US-ৰ ডাটা ইনফ্লেশ্যন ডাটা যদি ভাল আহিবলৈ হয়, তেতিয়াহ'লে থাৰ্ছডে ফ্ৰাইডে বা নেক্সট উইকত মাৰ্কেটক আমি 36,000, 36,500 লেভেলত আমি মাৰ্কেটক দেখা পাম বুলি আশা কৰিলোঁ। এয়া আছিলে নিফটিৰ ভিউ। এতিয়া যদি বেংক নিফটিৰ ভিউ। এতিয়া যদি আমি নিফটি ভিউটো চাওঁ মাৰ্কেটত, নিফটিও সেই সেম আমাৰ বেংক নিফটিৰ দৰে কৰি আছে। যদি আমি এইখিনি আঁতৰাই চাওঁ, আমি যদি নিফটি প্ৰথমত ডেইলি টাইম ফ্ৰেমত চাওঁ, আজি নিফটি এটা ধুনীয়া ৰেলী দিছে। ৰেলী দিয়াৰ পিছত আমাৰ এই লেভেলটোৰ ওচৰতে নিফটি 16,280 লেভেলটোৰ ওচৰত নিফটিয়ে এডাল 16,280 লেভেলটোৰ ওচৰত নিফটি আহি পিনি আমাৰ ৰখিছে এই লেভেলটোৰ ওচৰত। আৰু আমাৰ যদি তলফালে ৰেঞ্জটো চাওঁ, নিফটি আমাৰ এইডোখৰৰ পৰা বাউন্স কৰিছে, এইডোখৰত এটা গেপ থৈ গৈছে, এইটো হৈছে 16,000 লেভেলটো। এতিয়া যদি আমি 30 মিনিট টাইম ফ্ৰেমত নিফটিক চাওঁ, নিফটি যদি ওপৰ যাবলৈ হয়, নিফটি ওপৰ যাবলৈ হ'লে 16,300 লেভেলটো ব্ৰেক কৰাটো অতি জৰুৰী হয়। যেতিয়ালৈকে 16,300 লেভেলটো ব্ৰেক নকৰে, নিফটি আপ ট্ৰেণ্ড নহয়। কাইলৈ যদি নিফটি এইডোখৰত অকণমান সময় গেপ আপ
খুলি পিনি যদি অকমান সময় কটাই 16300 ওপৰত নিফটি ওলাই যায় তেতিয়াহলে আমি কাইলে বা পৰহি দিনৰ ভিতৰতে নিফটিক আমি 16500 লেভেল দেখা পাম আৰু ঠিক তেনেকে যদি আমি ইয়াৰ পৰা তলৰ পৰা যদি এটা ট্ৰেন্ড লাইন আঁকি চাওঁ 30 মিনিট টাইম ফ্ৰেমত যদি আমি এডখৰ পৰা এটা ট্ৰেন্ড লাইন আঁকো নিফটিয়ে এই ট্ৰেন্ড লাইনডালক বহুত ধুনীয়াকৈ সাপোৰ্ট কৰি গৈ আছে আমি ইয়াত এটা সাপোৰ্ট লৈছে এডখৰ এটা সাপোৰ্ট লৈছে এডখৰ এটা সাপোৰ্ট লৈছে কাইলে যদি নিফটিয়ে গ্যাপ আপ বা গ্যাপ ডাউন খুলি কাইলে যদি নিফটি কেনেবাকৈ গ্যাপ ডাউন খুলি এটো লেভেলত যদি গ্যাপ ডাউন খুলি অকমান সময় কটাৰ পিছত ট্ৰেন্ড লাইনডালক সাপোৰ্ট লোৱা ৰেজিষ্টেন্স লৈ পিনে যদি আকৌ তলফালে এডাল 15 মিনিটত ৰেড ক্যান্ডেল বনাই তেতিয়াহলে নিফটিক আমি শৰ্ট কৰিম আৰু ট্ৰেন্ড লাইনডালৰ ওপৰত আমি এসএল দি 16000 লেভেললৈকে নিফটিক আমি ট্ৰেল কৰিব পাৰিম ঠিক তেনেকৈ কাইলে নিফটিও হে একেটা কন্ডিশন নিফটিয়ে যদি কাইলে দিনটোৰ ভিতৰত এই ৰেঞ্জটোৰ ভিতৰতে থাকে কাইলে যদি নিফটি গোটেই দিনটোৰ ভিতৰত আমাৰ এই ৰেঞ্জটোৰ ভিতৰত থাকে এই ৰেঞ্জটো হৈছে আমাৰ 16120 পৰা 16300 ৰেঞ্জটোৰ ভিতৰত যদি নিফটি আৰু দুদিন সময় কটাই দিয়ে তাৰ মানে আমি গম পাম যে নিফটি ওপৰলৈ যাবলৈ ৰেডি হৈ আছে 16300 আৰু 16100 মাজত যদি নিফটি সময় কটোৱাৰ পিছত 16300 লেভেলটো ব্ৰেক কৰি দিয়ে তেতিয়াহলে আহিবলগীয়া এদিন বা দুদিনৰ ভিতৰতে আমি 16500 আৰু তাৰ পিছত আমি 17000 লেভেল খুব সোনকালে দেখিবলৈ পাম বুলি আমি আশা কৰিলো এয়া আছিল নিফটি আৰু বেংক নিফটি ভিউ এতিয়া আমি কেইটামান ষ্টক চাই লওঁ আহিবলগীয়া কাইলৈৰ কাৰণে যদি আপোনালোকে মোৰ শুকুৰবাৰৰ শনিবাৰৰ যদি প্ৰিভিয়াস ভিডিওটো চাইছিলে তাত মই কৈছিলো টাটা মটৰ্ছ ডিভিআৰ যদি 220 লেভেলৰ ওপৰত ওলাই যায় আমি তাক সুইঙৰ কাৰণে বা ইনভেষ্টমেন্টৰ কাৰণে ল'ব পাৰিম ই আজি 220 লেভেলটো ব্ৰেক কৰাৰ পিছত 225 লেভেললৈকে গৈছে আৰু আহিবলগীয়া দিনত আমি ইয়াক 240 বা 250 লেভেলত দেখিবলৈ পাম বুলি আশা কৰিছো এটো মই প্ৰিভিয়াস ডে এটা কল দিছিলো এতিয়া যদি মই নেক্সট ষ্টকটো চাওঁ হেতু হৈছে আইচিআইচিআই বেংক প্ৰিভিয়াস ডে মই কৈছিলো যে যদি আইচিআইচিআই বেংক আমাৰ 757 লেভেলটোৰ ওপৰত বা 760 লেভেলৰ ওপৰত যদি ওলাই যায় আমি তাক বাই কৰি পিনি হোল্ড কৰিব পাৰো আৰু আইচিআইচিআই লেভেল এক্স্যাক্টলি 760 লেভেলটো ওপৰলৈ গৈ পিনি এতিয়া 769ত ট্ৰেড কৰি আছে আহিবলগীয়া দিনত আমি আইচিআইচিআই বেংকক 780 লেভেললৈকে আমি ইয়াক হোল্ড কৰিব পাৰো যদি কোনোবাই মোৰ প্ৰিভিয়াস ভিডিওটো চাই আইচিআইচিআই বেংকক হোল্ড কৰি আছে এতিয়া যদি কাইলৈৰ কাৰণে আমি ষ্টক চাওঁ আমাৰ প্ৰথম ষ্টকটো হৈছে ৰিলায়েন্সত যদি আমি ডেইলি টাইম ফ্ৰেমত চাওঁ এইডখৰত আমি দেখিছো এটা ডাবল বটম পেটাৰ্ণ বনাইছে ৰিলায়েন্সে এডখৰত এটা ডাবল বটম পেটাৰ্ণ বনাইছে ৰিলায়েন্সে কৰিছিলে কি ৰিলায়েন্সে এটা ফল কৰিছিলে ওপৰ যাবলৈ চেষ্টা কৰিলে আকৌ তল আহিলে তল অহাৰ পিছত এইডখৰতে ৰিলায়েন্স কন্টিনিউ সময় কাটি আছে এই জোনটোৰ ভিতৰত কাইলৈ যদি ৰিলায়েন্স আমাৰ এই জোনটো ব্ৰেক কৰে 2435 লেভেলটো যদি কাইলৈ ৰিলায়েন্স ব্ৰেক কৰে 2435 লেভেলটো যদি ব্ৰেক কৰে আৰু লগতে যদি নিফটিও কাইলৈ 16300 লেভেলটো ব্ৰেক কৰে তেতিয়াহলে আহিবলগীয়া দিনত আমি ৰিলায়েন্সক 2500 এই 2500-2600 লেভেলত আমি ৰিলায়েন্সক দেখিবলৈ পাম বুলি আশা কৰিলো এয়া আছিল ৰিলায়েন্সৰ ভিউ আহিবলগীয়া দিনত এতিয়া যদি আমি নেক্সট ষ্টক চাওঁ সেই ষ্টকটো হৈছে সুদৰ কেমিকেল যদি আমি চাওঁ সুদৰ কেমিকেলৰ আমি যদি ইয়াৰ পৰা চাওঁ এটা ধুনীয়া আমাক ট্ৰেন্ড লাইন ব্ৰেকআউট দিছে আজিৰ দিনটোত এই ট্ৰেন্ড লাইনডালক কেইবাবাৰো ৰেসপেক্ট কৰিছে এডখৰত এবাৰ ৰেসপেক্ট কৰিছে এডখৰত এবাৰ ৰেসপেক্ট কৰিছে এডখৰত এবাৰ আৰু আজি এই ট্ৰেন্ড লাইনডাল ব্ৰেক কৰিছে যদি আমি ইয়াত ভলিউমৰ ইন্ডিকেটৰ লগাই চাওঁ যদি ভলিউম কনফাৰ্মেশন চাওঁ আমি ব্ৰেকআউটটোৰ লগত আমি দেখিছো প্ৰিভিয়াস ক্যান্ডেলতকৈ ই বহুত ধুনীয়াকৈ হাইয়েষ্ট ক্যান্ডেল এডাল বনাই ই সুদৰ কেমিকেল ব্ৰেকআউট দিছে কাইলে যদি এই ষ্টকটো আমাৰ 462 লেভেলৰ ওলাই যায় 462 ওপৰত যদি কাইলে ই গুচি যায় 462 লেভেলটো যদি ব্ৰেক কৰে তেতিয়া আহিবলগীয়া দিনত আমি 500 লেভেললৈকে হোল্ড কৰিব পাৰিম আৰু আমাৰ এসএলটো হ'ব 440 আমি 20 টকা এসএল দিয়ে 50 টকা ট্ৰেড কৰিব পাৰিম যেটো আমাৰ 1:3 ট্ৰেড হ'ব নেক্সট ষ্টক যদি আমি চাওঁ সেই ষ্টকটো হৈছে নচিল যদি আমি ষ্টকটো চাওঁ নচিল ষ্টকটো এইডখৰৰ পৰা আমাৰ ট্ৰেন্ড লাইনত ধুনীয়াকৈ এটা সাপোৰ্ট লৈ আছিলে আৰু এইডখৰত আমাৰ এটা জোন বেস আছিলে যেটো বেসটো আজি দিনটোত ব্ৰেক কৰিছে নচিলে আমি যদি এইডখৰত চাওঁ এইডখৰত এটা সাপোৰ্ট লৈছে এইডখৰত এটা সাপোৰ্ট লৈছে আৰু সাপোৰ্ট লৈ আজি দিনটোত ব্ৰেক কৰিছে আৰু এইডখৰত এটা বেস আছিলে এই বেসটো ভাইলেশন কৰিছে আজি বেসটো ব্ৰেক কৰিছে এতিয়া যদি নচিল কাইলে যদি 272 লেভেলৰ 275 লেভেলৰ ওপৰত যদি নচিল যায় কাইলে যদি নচিল 275 লেভেলৰ ওপৰত যায় তেতিয়াহলে আহিবলগীয়া দিনত আমি ইয়াক এই লেভেলটোলৈকে আমি ইয়াক ট্ৰেড কৰিব পাৰিম যেটো লেভেল হৈছে আমাৰ 300 লেভেলটোলৈকে 320 লেভেলটোলৈকে তাৰ মানে আমাৰ আৰু এসএল আমাৰ যদি হয় এই ক্যান্ডেলডালৰ আধা হ'ব 265 আমি 10 টকা এসএল দি আমি 30 বা 40 টকা এই নচিল ষ্টকটো ট্ৰেড কৰিব পাৰিম
এয়া আছিল মোৰ ভিউ কাইলে কাৰণে আৰু আহিবলগীয়া উইকৰ কাৰণে যদি আপোনালোকে মোৰ ভিডিঅটো চাই ভাল পাইছে তেতিয়া হলে লাইক শেয়াৰ কৰিব আৰু যদি কিবা আপোনালোকৰ জানিবলগীয়া আছে তেতিয়া হলে কমেন্ট যোগে মোক জনাব আৰু হেদিনা দাদা এজনে মোক জনাইছিলে যে তেখেতে একুমুলেশ্যন আৰু ডিস্ট্ৰিবিউচনৰ টপিকটোৰ ওপৰত ভালকৈ ভিডিঅ' বনাবলৈ একচুৱেলি একুমুলেশ্যন আৰু ডিস্ট্ৰিবিউচনটো এটা বহুত ভাষ্ট টপিক হয় মই অতি সোনকালে একুমুলেশ্যন ডিস্ট্ৰিবিউচনৰ গোটেই টপিকটো বহুত সোনকালে আপোনালোকলৈ আগবঢ়াই দিম আহিবলগীয়া ভিডিঅ'ত থ্যাংক ইউ হ্যাপি ট্ৰেডিং